ৱেলকাম টু মাই ইউটিউব চেনেল বিষ্ণুক্স। পোনপ্ৰথমে বিষ্ণুক্সলৈ স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি আমি আপোনাক দেখুৱাবলৈ গৈ আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক অধিৱেশন ডিব্ৰুগড় নাহৰকটীয়াৰ ৰাঙলী পথাৰত অনুষ্ঠিত হৈছে আৰু সেই অধিৱেশন ভাগি আপোনালোকক আমি দেখুৱাবলৈ গৈ আছোঁ। আশা কৰোঁ আপোনালোকে সুন্দৰকৈ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাওক, নিশ্চয় ভাল পাব। বৰ্তমান আমি ডিব্ৰুগড় নাহৰকটীয়াৰ ৰাঙলী পথাৰত উপস্থিত হৈছোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন ডিব্ৰুগড় নাহৰকটীয়া ৰাঙলী পথাৰত অনুষ্ঠিত হৈছে। গতিকে সেই নাহৰকটীয়াৰ ৰাঙলী পথাৰৰ সকলোখিনি অকণমান আমি ভাল লগা দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। ভিডিঅ'টো বৰ বেছি দীঘলীয়া নহয়, আশা কৰোঁ আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ ভিডিঅ'টো মন দি চাব, নিশ্চয় ভাল পাব। আৰু চেনেলটো যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, নতুন নতুন ভিডিঅ' পাই থাকিবলৈ। জয় গুৰু শংকৰ সৰ্বগুণাকাৰ জাকিৰ নাহিকে উপাম তোহাৰি চৰণ ৰেণুহত কতি বাৰ এক কৰো শুভনাম ৰাম বাৰ এক কৰো শুভনাম। দ্বিতীয় বৈকুণ্ঠ পুৰীলৈ ৰূপান্তৰ হৈছে এই নাহৰকটীয়াৰ ৰাঙলী পথাৰ। আৰু আপোনালোকে দেখা পাইছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সৰণি মূল মণ্ডপ দেখা পাইছে, যথেষ্ট সুন্দৰকৈ পৰিপাতিৰে এই অধিৱেশন ভাঙি সজাই পৰাই তুলিছে আৰু লোকে লোকাৰণ্য হৈ পৰিছে এই অধিৱেশনথলী। যথেষ্ট ভাল লগা দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে কেনে পালে আমাক কমেণ্ট কৰি জনাব আৰু আপোনালোকে চাই থাকক। মই অকণমান ইয়াৰ বিষয়ে কৈ আছোঁ, চাই থাকক ভালকৈ। মহাপুৰুষ গুৰুজনাৰ সৃষ্টিৰ কথা মই আগৰ কেইবাটাও ভিডিঅ'ত মই কৈছোঁ, গতিকে আজি আৰু গুৰুজনাৰ বিষয়ে বৰ বেছি নকওঁ। আজি আপোনালোকক আমি অধিৱেশন থলীৰ কিছু ভাল লগা মুহূৰ্তহে দেখুৱাই গৈ আছোঁ আৰু আপোনালোকে সুন্দৰকৈ ভিডিঅ'টো আৰম্ভণিৰ পৰা আগলৈ চাই থাকক, নিশ্চয় ভাল পাব। আৰু চেনেলটো যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, নতুন নতুন ভিডিঅ' পাই থাকিবলৈ। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি দিয়া ভিডিঅ'বিলাক পাব। দেখা পাইছে সুন্দৰ সুন্দৰ দৃশ্য, চাই থাকক আপোনালোকে সুন্দৰকৈ, ভাল লাগি থাকিব। ইয়াৰ ধৰ্মধ্বজ দেখা পাইছে আপোনালোকে, সুন্দৰ গোটেই অধিৱেশনথলী সুন্দৰকৈ সজাই পৰাই তুলিছে আয়োজক সমিতিয়ে। আৰু যথেষ্ট পৰিপাতি কৰিছে এই অধিৱেশন ভাগি, আপোনালোকেতো দেখি আছে ভাল লগা দৃশ্যবোৰ। বিশাল এটা এলেকা ইয়াত আপোনালোকে দেখা পাইছে, যথেষ্ট মানুহ কেৱল মানুহ দেখা পাইছে। দ্বিতীয় বৈকুণ্ঠপুৰীলৈ ৰূপান্তৰ হৈছে এই নাহৰকঠিয়াৰ ৰাঙলী পথাৰ। সমস্ত ভক্তবান বাপ বান্ধৱ আই মাতৃ সমস্ত ইয়াত সমবেত হৈছে বিভিন্ন প্ৰান্তৰ পৰা আহি, গতিকে ভাল লগা দৃশ্যবোৰ অকণমান দেখুৱাই আছোঁ। দেখা পাইছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সৰণি মূল মণ্ডপ, সকলো পৰিপাতিকৈ সজাই পৰাই তোলা হৈছে অধিৱেশন ভাগি। দেখা পাইছে সুন্দৰ, চাই থাকক ভাল লাগি আছে। চাৰিওফালে কেৱল মানুহেই মানুহ, লোকে লোকাৰণ্য হৈ পৰিছে এই অধিৱেশন ভাগি। যথেষ্ট ভাল লগা দৃশ্য, এনেকুৱা অনুষ্ঠান আহিলে যাবৰ মনেই নাযায়। অধিৱেশন ভাগি মই অকণমান আপোনালোকক ঠাইবিলাক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক।
সেয়া হৈছে ডিব্ৰুগড় নাহৰকঠীয়া ৰাঙলী পথাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন ইয়াত হৈছে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় এটা লাইক দিব।